নমস্কাৰ, মৰ্নিং এক্সপ্ৰেছলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই অংকিতা। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। প্ৰথমে জনাইছোঁ এটা দুৰ্ঘটনাৰ খবৰ। দৰঙৰ খাৰুপেটীয়াত এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে। আমি জনাই আছোঁ আপোনালোকক এই মুহূৰ্তত এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে দৰঙৰ খাৰুপেটীয়াত। এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু অটো এখনে খুন্দিয়ালে এখন বাইক আৰু চাইকেল আৰোহীক। আৰু গুৰুতৰভাৱে আহত হৈছে বাইক আৰু চাইকেলৰ দুয়োগৰাকী আৰোহী। পৌরসভার কার্যালয়ের সন্মুখত 15 নম্বর রাষ্ট্রীয় ঘাইপথত এই ঘটনা সংঘটিত হয়েছে। আমি জানাইছো দরঙ্গর খাৰুপেটীয়াত পৌরসভার কার্যালয়ের সন্মুখত 15 নম্বর রাষ্ট্রীয় ঘাইপথত এই ঘটনা সংঘটিত হয়েছে। S13C8580 নম্বরের এখন অটোয়ে খুন্দিয়াইছিল সাইকেল আরোহী আৰু লগতে বাইক আরোহী এগারিও খুন্দিয়াইছিল আৰু দুয়োগৰাকী আরোহী এতিয়া গুরুতরভাবে আহত হয়েছে। তেওঁলোকক চিকিৎসালয়লৈ প্রেরণ করা হয়েছে। আৰু কেৱল এই নহয়, তীব্রবেগী অটোখনে মটরসাইকেল আৰু চাইকেলক খুন্দা মৰাৰ পাছত এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ গৃহৰ খুঁটাত খুন্দা মাৰে আৰু নিশাৰ ভাগত সেই ঘটনা সংঘটিত হয়। আৰু তাৰ পাছত সেই স্থানত যথেষ্ট সংখ্যক লোকৰ উপস্থিতি দেখিবলৈ পোৱা যায়। লগে লগে দুয়োগৰাকী আহত ব্যক্তিক তেওঁলোকে চিকিৎসালয়লৈ প্ৰেৰণ কৰে আৰু চাইকেল আৰোহীগৰাকীৰ পৰিচয় এই পৰ্যন্ত কিন্তু উদ্ধাৰ কৰিবলৈ তেওঁলোক সক্ষম হোৱা নাই। আৰু শিৱসাগৰৰ মাজমজিয়াত বিষাক্ত গেছ নিৰ্গত হৈছে আৰু বিভিন্ন ধৰণৰ বেমাৰ আজাৰে এতিয়া দেখা দিছে শিৱসাগৰত। আৰু শিৱসাগৰ নগৰৰ মাজমজিয়াত বিষাক্ত গেছ নিৰ্গত হোৱাৰ ফলত এটা বৃহৎ সমস্যাৰূপে দেখা দিছে। গেছৰ প্ৰকোপত বিভিন্ন সমস্যাত ভুগিছে ৰাইজে আৰু শ্বাস প্ৰশ্বাস চকুৰ সমস্যাত ভুগিছে এতিয়া লোকসকল। আৰু ঘটনাস্থলীত শিৱসাগৰ আৰক্ষী লগতে অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী আহি উপস্থিত হয়। গেছ পরিবাহী পাইপলাইনৰ পৰা গেছ নিৰ্গত হোৱাৰ তেওঁলোকে আশংকা কৰিছে আৰু তাৰ ফলত আতংকিত হৈ পৰিছে এতিয়া স্থানীয় ৰাইজ আৰু বিভিন্ন সমস্যাত পৰিছে এতিয়া শিৱসাগৰৰ ৰাইজ। আমি জনাই আছোঁ আপোনালোকক কিহৰ বাবে এই সমস্যা হৈছে সেয়া ধৰিব পৰা নাছিল। অৱশেষত আৰক্ষী আহিছিল। তেওঁলোকে সন্দেহ কৰিছে যে গেছ নিৰ্গত হোৱাৰ ফলতেই সেই সমস্যাই দেখা দিছে আৰু লগে লগে অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীকো তেওঁলোকে খবৰ দিয়ে। তেওঁলোকো আহি উপস্থিত হয়। এতিয়াৰ পৰা প্ৰায় আধা ঘণ্টামানৰ আগতে আমি টাউনৰ পৰা ঘৰ অভিমুখে আহি আছিলোঁ। ঠিক দিখৌ দলঙৰ ডক্টৰ মহিউল ইছলাম বৰা সেতুৰ ঠিক উঠাৰ প্ৰাক মুহূৰ্তত হঠাতে মানে এটা বিষাক্ত গেছৰ ধৰণৰ কিবা এটা বস্তু চকুত আঘাত কৰে, অত্যন্ত চকু জ্বলে। লগে লগে আমি দিখৌ দলঙৰ মাজত ৰৈছোঁ। উশাহ নিশাহতো সমস্যা হৈছে আৰু অত্যন্ত ধৰণে চকু জ্বলিছে। আচলতে কি ধৰণৰ গেছ আহিছে আমি এতিয়ালৈকে একো ধৰিব পৰা নাই আৰু মানে এই গেছটো অত্যন্ত এটা গুণ আছে, বেয়া গুণ আছে। আমি অনুমান কৰিছোঁ কিবা বিষাক্ত গেছ জাতীয় তেনেকুৱা ধৰণৰ হ'ব আৰু আমি এই সন্দৰ্ভত ততালিকে অগ্নিনিৰ্বাপক বাহিনীক খবৰ দিওঁ। ঘটনাস্থলীত এতিয়া অগ্নিনিৰ্বাপক বাহিনী কিন্তু ONGC কৰ্তৃপক্ষৰ পৰা কোনো মানুহ এতিয়ালৈকে আহি পোৱা নাই বা গেছ কোম্পানী কৰ্তৃপক্ষ। নাই নাই, সন্দেহ কৰা হৈছে যে ইয়াত দিখৌ দলঙৰ ওপৰেদি হওক বা অন্যান্য স্থানৰ পৰা এই অঞ্চলটোৰ মাজেদি ONGCৰ বহুকেইডাল পাইপ পাৰ হৈ গৈছে, গেছ পৰিবাহী আৰু তেল পৰিবাহী। গতিকে সম্ভৱতঃ তাৰ পৰাই নিৰ্গত হোৱা কিবা বিষাক্ত গেছ হ'ব লাগে। এইটো 3 নং GGSৰ পৰা শিৱসাগৰ চহৰলৈ এডাল গেছ পাইপ দিখৌ দলঙৰ ওপৰত সংস্থাপিত কৰা হৈছিলে। ৰাইজে প্ৰবল প্ৰতিবাদ কৰিছিলে সেই সময়ত গেছৰ পাইপডাল সংস্থাপন কৰাক লৈ। কিন্তু প্ৰশাসনৰ পৰা তৰফৰ পৰাই হওক বা চৰকাৰৰ তৰফৰ পৰাই ONGC কৰ্তৃপক্ষৰ তৰফৰ পৰাই হওক এই গেছৰ পাইপডাল কাৰোবাৰ স্থানান্তৰিত কৰাৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। এতিয়া ৰাইজে সন্দেহ কৰিছে যে আৰু ইপিনে গুৱাহাটী মহানগৰীত সক্ৰিয় হৈছে ড্ৰাগছৰ ব্যৱসায়ীৰ চক্ৰ। আমি জনাইছোঁ গীতানগৰ আৰক্ষী তাত পৰিছে ড্ৰাগছসহ 6গৰাকী ড্ৰাগছ সৰবৰাহকাৰী ধৃত অমৰ সিং আৰু তেওঁৰ পুত্ৰ ৰবি সিং, দীপ ছেত্ৰী, বিনোদ বৰ্মা, মৃন্ময় মিশ্ৰ আৰু বিশাল সিং। চানমাৰী সংমণ্ডলৰ ACP পুতুল বৈশ্য আৰু গীতানগৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া চিদানন্দ বৰাৰ নেতৃত্বত এটা আৰক্ষীৰ দলে গোপন সূত্ৰৰ পম খেদি নবীন নগৰৰ পৰা আটক কৰিছে 6জনকৈ ড্ৰাগছ ব্যৱসায়ী। ধৃত অমৰ সিঙে দীৰ্ঘদিন নবীন নগৰৰ এটা ভাড়াঘৰত ভাড়াতীয়া হিচাপে আছিল আৰু ড্ৰাগছৰ বেহা চলাই আছিল। অমৰ সিঙৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 37টা হেৰইন ভৰ্তি কণ্টেইনাৰ
আৰক্ষীয়ে অধিক তথ্যৰ বাবে থানাত জেৰা অব্যাহত ৰাখিছে। নলবাৰীত নৈশ ফুটবল খেলৰ সামৰণি পৰে আৰু তেওঁলোকৰ সেই অনুষ্ঠান আয়োজন কৰিছিল ডলফিন স্পৰ্টছ ক্লাব শোলমৰাৰ উদ্যোগত আৰু সপ্তম বাৰ্ষিক মহেশ্বৰ দাৰ আৰু শিৰোনাম বৰ্মন আৰু লক্ষ্মী দাসৰ সোঁৱৰণি প্ৰাইজ মানি ফুটবল খেলখনৰ চূড়ান্ত খেলখন আজি অনুষ্ঠিত হয় আৰু প্ৰতিকূল বতৰৰ বাধা নেওচি হাজাৰ হাজাৰ লোকৰ উপস্থিতিত তেওঁলোকৰ সেই খেলখনৰ সামৰণি পৰে। সপ্তম বাৰ্ষিক প্ৰতিযোগিতাখন প্ৰথমবাৰৰ বাবে নৈশভাৱে অনুষ্ঠিত কৰে উদ্যোক্তাই। মুঠ 20টা দলে অংশগ্ৰহণ কৰা সেই ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখন অনুষ্ঠিত হয় আৰু ফাইনেল খেলখনত অংশগ্ৰহণ কৰে বোলবম এফ চি শোলমৰা আৰু নিস্তাপৰ স্পৰ্টছ ক্লাবে। বৰ্ষাবিঘ্নিত বতৰৰ মাজেৰে আৰম্ভ হোৱা খেলখনত প্ৰথম অৰ্ধত কোনেও গ'ল দিবলৈ সক্ষম নহ'ল আৰু ইয়াৰ পাছত দ্বিতীয় খেলত অৰ্ধত তীব্ৰ উত্তেজনাপূৰ্ণ ফাইনেল খেলখনত 1-0 গ'লৰ ব্যৱধানত জয়ী হয় নিস্তাপা স্পৰ্টছ ক্লাব। ডলফিন স্পৰ্টছ ক্লাব শলমৰাৰ উদ্যোগত সপ্তম বাৰ্ষিক প্ৰয়াত মহেশ্বৰ দাস, থিৰোনাম বৰ্মন আৰু লক্ষ্মীদেশৰ সোঁৱৰণি চলন্ত ট্ৰফিঅ' প্ৰাইজমিনী ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছোঁ। এইবাৰ আমি এই অঞ্চলৰ ৰাইজৰ সহযোগত আমি নৈশভাৱে অনুষ্ঠিত কৰিছিলোঁ আৰু এই খেলত আজি অংশগ্ৰহণ কৰিছে নিস্তাপা স্পৰ্টছ ক্লাব বনাম বলবম এফ চি শলমৰা দলে আৰু এই খেলখনত এই অঞ্চলৰ বিভিন্ন ধৰণৰ সহযোগিতা আগবঢ়াইছে। এই ক্ষেত্ৰত আমাৰ অসমৰ মাননীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আমাক বিশেষ ধৰণে সহযোগিতা আগবঢ়াইছিল। এই খেলখনৰ জৰিয়তে আমি সমগ্ৰ অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ যে আমাৰ এই খেলখন যাতে ইয়াৰ লগে লগে মৰ্নিং এক্সপ্ৰেছৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।